হয়, নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ সমান্তৰালভাৱে বৃদ্ধি পাইছে জীৱনদায়িনী ঔষধৰ দাম। বিগত তিনিটা বৰ্ষত প্ৰায় 31.40% বৃদ্ধি পাইছে জীৱনদায়িনী ঔষধৰ দাম। পুনৰ অহা 1 এপ্ৰিলৰ পৰা বৃদ্ধি পাব। প্ৰায় 800 বিধ জীৱনদায়িনী ঔষধৰ বিপৰীতে 12% মূল্য। মই বৰ্তমান উপস্থিত আছোঁ ওৰাঙৰ নিকটৱৰ্তী এখন ফাৰ্মাচীত। মই এই সম্পৰ্কে কিছু তথ্য জানিবৰ কাৰণে চেষ্টা কৰিম। দাদা, কেনেধৰণৰ ঔষধত দাম বৃদ্ধি হ'ব? হয়, মানে বৰ্তমান আমাৰ দেশত বা আমাৰ ৰাজ্যতে যিবোৰ মূল্য বৃদ্ধি হৈছে তাৰ ভিতৰতে আমাৰ মেডিচিনৰ বাৰুকৈ প্ৰভাৱ পৰা দেখা গৈছে। আৰু এতিয়া মানে জীৱনদায়িনী যিবোৰ ঔষধ, এনেকুৱা কিছুমান ৰোগী আছে যিবোৰ খুব দুখীয়া বা ধৰি লওক মিডিল ক্লাছ ফেমিলিও বহুত কষ্ট পাইছে। আপোনাৰ প্ৰত্যেক মাহতে তেওঁলোকক 3-4 হাজাৰ টকা ঔষধ লাগে, আৰু এতিয়া যদি শুনাৰ মতে 800 বিধ ঔষধৰ দৰৱৰ দাম বাঢ়িব আৰু 12% বৃদ্ধি হোৱা মানে সম্ভাৱনা আছে বুলি কৈছে, 1 এপ্ৰিলৰ পৰা এইটো লাগু হ'ব। গতিকে তেতিয়াতো সেই 3000-4000টো ধৰি লওক 4500-5000 টকা হ'বগৈ। আৰু দ্বিতীয়তে মানে এনেকুৱা কিছুমান মলিকুল আছে যিবোৰ ধৰি লওক আপোনাৰ আগতে কম দাম কম আছিলে, যিটো 1 ফাইল ইউডিলিভ 300 আছিলে, মানে 1 ফাইল টেবলেটৰ দাম আপোনাৰ 530 টকা, বৰ্তমান 785 টকা হৈছেগৈ। গতিকে পূৰা 200 টকাৰ ওচৰাওচৰি বাঢ়ি গৈছে। আৰু যিটো নাখালে ধৰি লওক নহয় তেনেকুৱা ধৰণৰ কথা, আৰু যিবোৰ আপোনাৰ প্ৰেছাৰ, চুগাৰ, থাইৰয়ড, ইউৰিক এচিডৰ যিবোৰ একদম দৈনিক ব্যৱহাৰ হোৱা যিবোৰ ঔষধ আছে, জীৱনদায়িনী ঔষধ আছে, সেই ঔষধবোৰৰ দামবোৰ বহুত বাঢ়িছে আৰু পূৰ্বৰ তুলনাত বহুত বাঢ়িছে। গতিকে এইখিনি যদি অকণমান কম হয় তেতিয়া দুখীয়া বা মিডল ক্লাছ ফেমিলিৰ কাৰণে অকণমান সকাহ পাব বুলি আমি ভাবোঁ। আৰু দেখিবলৈ পোৱা গৈছে যে যিখিনি সাধাৰণ শ্ৰেণীৰ মানুহ প্ৰত্যেকদিনে তেওঁলোকে নিত্য ব্যৱহাৰ্য যিসমূহ বস্তু ব্যৱহাৰ কৰে, এফালে দেখিবলৈ পোৱা দ্ৰুতগতিত বৃদ্ধি পাইছে। হয়, আৰু আনফালে যদি চাবলৈ যাওঁ আমি দেখিবলৈ পোৱা যায় যে কিছুমান এনেধৰণৰ ৰোগী আছে যিসকলে গোটেই জীৱনটোৱেই মেডিচিন ব্যৱহাৰ কৰি থাকিবলগীয়া হয়। হয়, তেনেকুৱা এতিয়া আমি ডাইৰেক্ট কাষ্টমাৰৰ লগত বা আমি ডাইৰেক্ট পেচেণ্টৰ লগত যিহেতু আমাৰ এটা ৰিলেশ্যন আছে, কিছুমান এনেকুৱা পেচেণ্টো আছে ধৰি লওক তেওঁ 8 বিধ ঔষধ খাব লাগে দিনটোত, হাৰ্টৰ পৰা, প্ৰেছাৰৰ পৰা, চুগাৰৰ পৰা, কলেষ্ট্ৰলৰ পৰা ঔষধ খাব লাগে। তেওঁ মানে অকল প্ৰেছাৰ বা ধৰি লওক চুগাৰৰ টেবলেট দুটাহে কিনি নিব মানে সক্ষম হৈছে। কিছুমান মানুহে সেইটো কথা প্ৰকাশ কৰে, মানে তেওঁলোকৰ যিটো মনৰ বেদনাটো। গতিকে যদি জীৱনদায়িনী ঔষধত মানে যিটো অত্যাধিক আপোনাৰ কৰ সংগ্ৰহ কৰাৰ কাৰণে বৰ্তমান চৰকাৰখনে ব্যৱস্থা কৰিছে, আচলতে মানে মূল্যবৃদ্ধিৰ এইটো এটা প্ৰভাৱ বাৰু, আমি সেইটো একচেপ্ট কৰিব লাগিব, গোটেই মানে বিশ্বতে সেইটো হৈছে। কিন্তু যদি মোৰ চৰকাৰলৈ এটাই অনুৰোধ থাকিব, যদি মেডিচিনত অকণমান কিবা কৰিব পাৰি, ৰেহাই কৰিব পাৰি, তেতিয়াহ'লে অনাগত দিনত দুখীয়া বা মিডল ক্লাছ ফেমিলিসকলৰ কাৰণে বহুত মানে এটা ডাঙৰ সকাহ হ'ব। হয়, এনেধৰণে বৰ্তমান দেখিবলৈ পোৱা গৈছে যিসকল ফাৰ্মাচিষ্ট তেখেতসকলো চিন্তিত হৈ পৰিছে, সাধাৰণ নাগৰিক চিন্তিত হৈ পৰিছে, কাৰণ এনে কিছুমান ৰোগ আছে যিসমূহ ৰোগত প্ৰতিনিয়তই এগৰাকী ব্যক্তিয়ে মেডিচিন খাবলগীয়াৰ প্ৰয়োজনীয়তা হয়। যদি আমি ক'বলৈ যাওঁ প্ৰেছাৰ আপোনাৰ প্ৰতিনিয়ত খাবলগীয়া হয়, তেনেধৰণৰ ঔষধৰ মূল্যবৃদ্ধিক লৈ বৰ্তমান যিসকল ৰোগীসকল চিন্তিত হৈ পৰিছে, কাৰণ এফালে দেখিবলৈ পোৱা যায় যে নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ মূল্যবৃদ্ধি, তাৰ সমান্তৰালভাৱে ভূতৰ ওপৰত দানহ পৰাৰ দৰে দেখিবলৈ পোৱা গৈছে আকৌ পুনৰ মেডিচিনৰ ওপৰত মূল্যবৃদ্ধি 12% বৃদ্ধি পাব অহা 1 এপ্ৰিলৰ পৰা, আৰু তাকে লৈ চিন্তিত হৈ পৰিছে বৰ্তমান সাধাৰণ জনতা। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।